Namaskar, swagatam janaisu. Eya hol the morning show aru studio moi Pranchal Pratim Hazarika. Ete bitong khobor. Aji Bharat Ratna Prakton Pradhanmantri Atal Bihari Vajpayeeৰ 97 sankhyok janmadin. Aru ei muhurtot ek montobyo aise rajyor mukhyamantri Himanta Biswa Sarmaar. Ki koy mukhyamantri khunai loisu. মুখ্যমন্ত্রীৰ ভাষ্য আমি কিছু সময় পাছত আগ্ৰহম কিন্তু এই মুহূৰ্তত জনাইছো যে আজি ভাৰত ৰত্ন প্ৰাক্তন প্ৰধানমন্ত্ৰী অটল বিহাৰী বাজপেয়ীৰ 97 সংখ্যক জন্মদিন দেখজুৰি পালন কৰা হৈছে ভাৰত ৰত্ন অটল বিহাৰী বাজপেয়ীৰ জন্মদিন বাজপেয়ীৰ জন্মদিন উপলক্ষে গুৱাহাটী মহানগৰীত আয়োজিত হৈছে বিভিন্ন কাৰ্যসূচী আৰু গুৱাহাটী মহানগৰ জিলাৰ সহযোগত দিঘলী পুখুৰী পাৰত বিজেপিয়ে সুশাসন দিৱস আয়োজন কৰিছে এয়া হল ভাৰতীয় জনতা পাৰ্টিৰ গুৱাহাটী মহানগৰ জিলা কমিটিৰ উদ্যোগত আয়োজিত অনুষ্ঠান খুখাখন দিবহৰ অনুষ্ঠানত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ৰাজ্যিক বিজেপিৰ সভাপতি ভবেশ কলিতা সকলে অংশ লৈছে আৰু আজি বিয়লি 4 বজাত ৰাজ্যিক বিজেপিৰ বিষয়ববীয়া সকলৰ উপস্থিতিত বন্তি প্ৰজ্বলন আৰু কবিতা আবৃত্তি অনুষ্ঠান তাত অনুষ্ঠিত হ'ব তাকে মই কামনা কৰিছো আজি অটল বিহাৰী বাজপেয়ী ডাঙৰিয়াৰ পবিত্র জন্মদিন এই জন্মদিনটো ভাৰতীয় জনতা পাৰ্টিয়ে আৰু চৰকাৰে খুখাখন দিবহ হিচাপে পালন কৰিছে মই আশা কৰো যে উত্তৰ পূব আৰু অসমৰ ৰাইজে বাজপেয়ী ডাঙৰিয়াই আমাৰ প্ৰতি থৈ যোৱা বিশাল অৱদানক আজি দিনটো সোঁৱৰণ কৰিব ভাৰতীয় জনতা পাৰ্টিৰ সকলো কাৰ্যকৰ্তাই লগ হৈ অসমৰ ৰাইজৰ পৰা শুভকাংক্ষীসকলৰ লগত কথা বতৰা পাতি গুৱাহাটীত আমি এটা অটল বিহাৰী বাজপেয়ীৰ খুবিশাল প্ৰতিমূৰ্তি এটা নিৰ্মাণ কৰিম আমি 31st আৰু নিউ ইয়াৰত আমি ৰেষ্ট্ৰিকশ্যন দিব খোজা নাই ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা তেওঁ কিছু বক্তব্য আগবঢ়াইছে সুশাসন দিৱসত অংশগ্ৰহণ কৰাৰ পাছত আমি সম্পূৰ্ণ তেওঁৰ মন্তব্য পৰৱৰ্তী বাতৰিত সম্প্ৰচাৰ কৰিম কিন্তু আজি সুশাসন দিৱস উপলক্ষে ৰাজ্যিক বিজেপিৰ তৰফৰ পৰা গুৱাহাটী মহানগৰ জিলা সমিতিয়ে এই কাৰ্যসূচী দীঘলী পুখুৰী পাৰত আয়োজন কৰিছে আৰু ভাৰতীয় জনতা যুৱ মৰ্চাৰ উদ্যোগত এক বাইক ৰেলীও উলিওৱা হ'ব সেই বাইক ৰেলীটো বহুসংখ্যক যুৱকে অংশগ্ৰহণ কৰিব পৰৱৰ্তী বাতৰি আজি পুনৰ দিল্লী